কিছুদিন পূৰ্বে ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগত চৰ্চা লৈ আছিল মাজুলীৰ কেইজনমান চেমনিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মাজুলীৰ হেলিপেডলৈকে আগবঢ়াই নিছিল চেমনিয়াকেইজনে এই দলটোৰ এজন ছাত্ৰ হিৰকজ্যোতিয়ে ডঃ শৰ্মাক নিজৰ ঘৰৰ কঠোৰ সংগ্ৰামৰ কথা নকৈ অৱগত কৰিছিল বিদ্যালয়ৰ ক্ৰিকেট ক্লাবৰ সমস্যাৰ কথা লৈছোঁ এই হিৰকজ্যোতিৰ ঘৰৰ পৰিস্থিতি মাজুলীৰ হাতীমূৰীয়া গাঁৱৰ হীৰকৰ শিক্ষক পিতৃ দীৰ্ঘদিনে ৰোগ্ৰান্ত তাঁতশালত কাপোৰ বিক্ৰী কৰি পুত্ৰক পুৰুৱাইছে মাতৃয়ে সবিশেষ জনাব ৰঞ্জন বৰাই এই মুহূৰ্তত মই মাজুলীৰ হাতীমূৰীয়া গাঁৱত উপস্থিত আছোঁ হিৰকজ্যোতিৰ বাসগৃহত উপস্থিত আছোঁ হিৰকজ্যোতি হৈছে সেইজন হিৰকজ্যোতি যিজন হিৰকজ্যোতিয়ে বিত্ত স্বাস্থ্য আৰু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মাজুলীৰ হেলিপেডলৈ তেওঁ আগবঢ়াই নিছিলে তেওঁ বাওঁহাতত ধৰি তেওঁ হেলিপেডলৈ খোজকাঢ়ি গৈছিলে বাৰ্তালাপ কৰিছিলে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সৈতে বাৰ্তালাপ কৰা এইজন হৈছে হীৰকজ্যোতি আৰু হীৰকজ্যোতিৰ বাসগৃহত আমি উপস্থিত আছোঁ আৰু হিৰকজ্যোতিয়ে যেতিয়া স্বাস্থ্যমন্ত্ৰী শিক্ষামন্ত্ৰীগৰাকীক লগ পাইছিলে তেওঁ তেওঁ সমাজৰ সমস্যাৰ কথা কৈছিলে বিদ্যালয়ৰ সমস্যাৰ কথা কৈছিলে তেওঁ গাঁৱৰ ক্লাবটোৰ সমস্যাৰ কথা কৈছিলে এখন ষ্টে ক্ৰিকেট ষ্টেডিয়াম বিচাৰিছিলে হীৰকজ্যোতিয়ে কিন্তু আজি আমি হিৰকজ্যোতিৰ বাসগৃহলৈ আহিছোঁ কিয় কাৰণ হিৰকজ্যোতিৰ বাসগৃহ বিভিন্ন সমস্যাৰে জৰ্জৰিত হীৰকজ্যোতিৰ বাসগৃহ আৰু হিৰকজ্যোতি এজন মেধাসম্পন্ন ছাত্ৰ অষ্টম শ্ৰেণীত তেওঁ অধ্যয়ন কৰি আছে মাজুলী শ্ৰীৰাম বৰ্মিদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কিন্তু তেওঁ হীৰকজ্যোতিয়ে তেওঁ এই মুহূৰ্তত তেওঁ মেধা মেধাৰ পৰিচয়তে দাঙি ধৰি তেওঁ জৱাহৰ নৱোদয় বিদ্যালয় আছিলে সেই জৱাহৰ নৱোদয় বিদ্যালয়ত হীৰকজুটিয়ে স্থান লাভ কৰিছে আৰু কেইটামান কেইদিনমানৰ পিছতেই হীৰকজ্যোতি তিতাবৰ জৱাহৰ নৱোদয় বিদ্যালয়লৈ তেওঁ যাব তাত তেওঁ অধ্যয়ন কৰিবগৈ আৰু মাজুলীৰ শ্ৰীৰাম মন মনমালি দেৱী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত তেওঁ ইয়াতেই তেওঁ শিক্ষা সামৰিব কাৰণ মেধাৰ ভিত্তিত তেওঁ তাত স্থান লাভ কৰিছে তেওঁ পঢ়িবলৈ সুবিধা পাইছে কিন্তু হীৰকজুটি এই বাসগৃহৰ পৰিৱেশ মই দেখুৱাইছোঁ তেওঁৰ দেউতাক আছে তেওঁৰ মাতৃ আছে তেওঁৰ বৰদেউতাক হীৰকজ্যোতিয়ে ঘৰত যিখিনি সময়ত তেওঁ আজৰিও পাই থাকে তেওঁ কিতাপ পঢ়াৰ উপৰিও তেওঁ বৰদেউতাকক হুইল চেয়াৰত বহুৱা ইফালে সিফালে লৈ ফুৰে কাৰণ বৰদেউতাক তেওঁৰ শাৰীৰিকভাৱে বিশেষভাৱে তেওঁ সক্ষম লোক কাৰণ এইগৰাকী বৰদেউতাকক লৈ হীৰকজ্যোতিয়ে ইফালে সিফালে তেওঁ লৈ ফুৰে আৰু তাৰ মাজতে তেওঁ পঢ়া শুনা কৰে কিন্তু অত্যন্ত মেধাসম্পন্ন হীৰকজ্যোতি মই হীৰকজ্যোতি আছে পিতৃ মাতৃ আছে মই বৰদেউতাক আছে প্ৰথমে প্ৰথমে মই হীৰকজ্যোতিৰ কাষলৈ আহিছোঁ তোমাৰ ঘৰখনতে ইমান সমস্যা সেইদিনাখন তুমি বিদ্যালয়ৰ সমস্যাৰ কথা ক'লা কি কি কৈছিলা আহিলা আনন্দ আছে হয় মই ক্ৰিকেট ষ্টেডিয়ামৰ কথা কৈছিলোঁ আৰু আমাৰ ক্লাবটোৰ কথা কৈছিলোঁ আৰু আমাৰ লাঞ্চৰ কথাই কৈছিলোঁ লাঞ্চ আমাক নিদিলে সেই গেতিকে কিন্তু মই ঘৰৰ সমস্যাটো ইমান গুৰুত্ব নিদিলোঁ কিন্তু আমাৰ যিহেতু আমাৰ অঞ্চলৰ এটা ক্ৰিকেট ষ্টেডিয়াম লাগে সেইখিনিকে মই ভাবোঁ আমাক উঠি অহা প্ৰজন্মখিনিকে এটা আগবাঢ়ি যোৱা এটা স্ক'প লাগে আমাৰ কোনো স্ক'প নাই আমি এনেই খেল খেল খেলোঁ কিন্তু আগবাঢ়ি যোৱাৰ কোনো হেৰি নাই সেইখিনিকে আমি বিচাৰিছিলোঁ ক্ৰিকেট ষ্টেডিয়ামৰ ষ্টেডিয়াম আৰু চাৰহঁতে কমি আছিলে চাৰসকল স্কুলত শিক্ষক কম আছিলে হয় আমাৰ বনমালী ষ্টেডিয়াম বনমালী স্কুলত বহুত ফ'ৰ্থ গ্ৰেডৰ সৈতে ষোল্লজন চাৰ শিক্ষক কমি আছে সেই গেতিকে আমাৰ শিক্ষকসকলক যুক্তি দিয়ে বুলি আশা কৰিছোঁ আৰু হয় তোমাৰ ঘৰত কি কি সমস্যা আছে আমি দেখিছোঁ ওচৰৰ তোমালোকৰ গাঁৱৰ আমাক কেইবাজনো কৈছে যে তোমালোকৰ ঘৰত বহুত সমস্যা আছে সমস্যাৰ মাজত তুমি পঢ়িছা দেউতা ভেঞ্চাৰ স্কুলৰ শিক্ষক আছিলে ক কমাচোন অকণমান হয় মোৰ দেউতা ঊনৈছশ একানব্বৈ চনতে এখন স্কুল খুলিছিলে যে ত্ৰিছ বছৰ হ'ল কিন্তু এতিয়ালৈকে প্ৰাদশীকৰণ নহ'লে সেয়েহে মই ছাৰক ৰিকুৱেষ্ট কৰিছোঁ যে আমাৰ স্কুল দেউতাৰ স্কুলখনলৈ অকণ চকু মেলি চাই আৰু হয় কেনেকৈ চলিবলৈ দিগদাৰ নহয়নে তোমালোকৰ চলিবলৈ দিগদাৰ হয় মায়ে তাঁত বয় দাদা যোৰহাটত পঢ়ে তেওঁকো মানে হয় বৰদেউতা অসুস্থ আপোনাৰ দেখিছেই তেওঁো মই গা পা ধুৱাই মেলি সকলোৱেতো ময়ে কওঁ হয় কাপোৰ কানি পিন্ধাই দিব লাগে আৰু সময় পালে কেতিয়াবা উলিয়াই লৈ যাওঁ গাঁৱৰ দেখুৱাওঁ হয় ক'ত পঢ়িবা তুমি এতিয়া মই জৱাহৰ নৱোদয় বিদ্যালয় যোৰহাটত পঢ়িমা হয় পৰীক্ষা দিছিলোঁ পৰীক্ষা উত্তীৰ্ণ হ'লোঁ আৰু তাত এডমিশ্যন ল'লোঁ এতিয়া মানে অনলাইন ক্লাছ হৈ আছে যিহেতু ক'ভিড নাইণ্টিনৰ খালীকে হোষ্টেল আমাক খুলি দিয়া নাই অনলাইন ক্লাছেই কৰি আছোঁ আৰু আৰু যেতিয়া খুলিব তেতিয়া তুমি যাবা হয় এই এপ্ৰিলৰ খোলা কথা আছে মাৰ্চৰ পোন্ধৰ তাৰিখে বা বছৰেকীয়া পৰীক্ষা আছে আমাৰ হয় নিশ্চিতভাৱে সেয়া আছিলে মেধাৰ পৰিচয় দাঙি ধৰা হিৰকজ্যোতি আৰু স্বাস্থ্য বিত্ত আৰু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাওঁহাতত ধৰি তেওঁ যি সভা আছিলে সভাস্থলীৰ কাষৰ পৰা পেণ্ডেলৰ কাষৰ পৰা মঞ্চৰ কাষৰ পৰা তেওঁক হেলিপেডলৈকে তেওঁ আগবঢ়াই দিছিলে বিভিন্ন ধৰণৰ বাৰ্তালাপ কৰিছিলে সেয়া ইতিমধ্যে ব্যাপক চৰ্চা লাভ কৰিছে সামাজিক মাধ্যম সংবাদ মাধ্যমত আৰু বৰদেউতাক আছে পিতৃ মাতৃ আছে মই জানিব খুজিম আপোনাৰ ওচৰলৈ আহিছোঁ হিৰকজ্যোতিয়ে যথেষ্ট কষ্টৰ মাজত তেওঁ ডাঙৰ দীঘল হৈছে পঢ়ি শুনি আৰু আপুনি তেওঁ কৈছে যে যথেষ্ট কষ্ট কৰি তাত বৈছে মই অকল তাক বুলিয়ে নহয় মানে ঘৰখনৰ এতিয়া তেখেতৰ স্বাস্থ্য বেয়া হোৱা যি এবছৰ হ'ল মানে যোৰহাট ডিব্ৰুগড় আপোনাৰ অনা নিয়া কৰি কৰোঁতে কৰোঁতে মানে বহুত টকা পইচা আমাৰ শেষ হৈ গৈছেগৈ পিনে ল'ৰা ঘৰ ভাড়া দিব লাগে তাঁতো ব'বলৈ সময় নাপালোঁ ৰাতি হ'লোঁ বা দিনত হ'লেও কষ্ট কৰি মই তাঁত বৈ তাক ঘৰ ভাড়াটো যেন তেনে যোগাৰ কৰি দিওঁ তেনেকৈ সহায়ো কৰে মোক কেতিয়াবা মামাহঁতে সহায় সহায় কৰে ককাই ভাইবিলাকে সহায় কৰে সহায় হাত আগবঢ়ায় তেনেকৈ চলি আছোঁ আৰু মানে বিশেষকৈ তাকক লৈ সিহঁতে বেছি গুৰুত্ব মানে দেউতাকতকৈ বৰ্তাকক বেছি মানে বেছি ভাল পায় তেওঁলোকে বেছি গুৰুত্ব দিয়ে মানে শাৰীৰিক অসুস্থতাৰ ক্ষেত্ৰতে আপোনাৰ স্কুল খোলাই একত্ৰিছ বছৰ হ'ল ঊনৈছশ একান্নব্বৈ চনতে গোঁসাইপ্ৰাম মধ্য ইংৰাজী বিদ্যালয় নামেৰে ৰাইজৰ সৌৰজন্যত আমি বিদ্যালয় প্ৰতিষ্ঠা কৰিছিলোঁ আৰু আজি পৰ্যন্ত আমি বিদ্যালয় চলাই আছোঁ এম ডি এম পাওঁ ফ্ৰী টেক্সট বুক পাওঁ আৰু বাকী অন্য সুবিধা নাপাওঁ অঁ মই দেখুৱাইছোঁ বৰদেউতাকক দেখুৱাইছোঁ এইগৰাকী বৰদেউতাক লৈ ব্যস্ত থাকে হিৰক দুটি পঢ়া শুনাৰ মাজত ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে বৰদেউতাকক লৈ তেওঁ প্ৰায়খিনি সময় ব্যস্ত হৈ থাকে আপোনাৰ ঘৰৰ নিশ্চয় ওচৰতে মোৰ বংশই হয় তেওঁলোকৰ ক'বলৈ মানে তেওঁলোকৰ এশ বুঢ়ী সমস্যা আৰ্থিক সমস্যাটো আছেই বৰদেউতাকৰ সেই অৱস্থা আৰু ঘৰৰ উপাৰ্জন কৰা দাদা তেওঁ মানে শাৰীক বজাৰ শাৰীৰিকভাৱে আজি এবছৰমান হৈছে অসুস্থ আৰু হীৰকজ্যোতি দেউতাক হীৰকজ্যোতি দেউতাক তেখেতৰ এখন বিদ্যালয় খুলিছিলে বিদ্যালয়খনৰ আজি ত্ৰিছ বছৰে চাকৰি কৰাৰ পিছতো বিদ্যালয়খনৰ প্ৰাদেশীকৰণ হোৱা নাই আৰু মানে বহুত সমস্যা খেতি বাতি কৰিব তেওঁ যি যিহেতু মূল মানুহজনেই অসুস্থতাৰ কাৰণে খেতি বাতি কৰিব নোৱাৰে আৰু তেখেতৰ পৰিবাৰে মানে লোকৰ পথাৰত ৰোৱা মেলা কৰে তাঁত বয় গোট আছে গোটৰ পৰা এনেকৈ ঘৰখনৰ সমস্যাবিলাক সমাধান কৰাত আগবাঢ়ি গৈছে মই দেখুৱাইছো কেমেৰা পাৰ্চন বিতু আছে মোৰ সৈতে এয়া হৈছে হিৰকজ্যোতিৰ বাসগৃহ পিতৃ তেওঁ ৰোগত আক্ৰান্ত হৈ আছে